মই আজি শেয়ার কৰিব উলাইছো চিলি চিকেনৰ এটা ৰেচিপি ঘৰতে বহুত সহজে বনাব পাৰি এই ৰেচিপিটো খাবলৈ কিমান টেষ্টি হয় সকলোৱে জানে মই নকলেও হ'ব চাওঁচোন আহক চিলি চিকেন বনাবৰ বাবে কি কি বস্তু আৰু কেনেকৈ মই বনাইছো ইয়াৰ বাবে মই লৈছো চাৰিটা পিঁয়াজ দুটা পেপচিকাম নহৰু আদা আৰু জলকীয়া পিঁয়াজখিনি এনেদৰে স্কোৱাৰ শেপত কাটি লৈছো দেখিছে এনেদৰে পিঁয়াজখিনি ডাঙৰ ডাঙৰকৈ কাটি ৰাখিছোঁ আপোনালোকেও এনেকৈ কাটি ল'বচোন যদিহে ৰেষ্টুৰেণ্ট ষ্টাইলত খাব বিচাৰে নহৰু আৰু আদাখিনি মিহিকৈ কাটি লৈছোঁ এয়া দেখিছে পেপচিকামখিনি এনেদৰে কাটি ৰাখিছোঁ এতিয়া মই লৈছোঁ বনলেছ চিকেন ইয়াত দেখিছে ইয়াত বন নাই অকল চিকেনখিনি ৰাখি বনলেছ চিকেনখিনি ৰাখিছোঁ ইয়াত লৈছোঁ মই মছলাখিনি নিমখ আৰু মছলা মছলা দিছোঁ গৰম মছলা চিকেন মছলা ধনিয়া পাউডাৰ জিৰা মছলা হালধি আৰু ৰেড চিলি এচামুচ এই সকলোখিনি দি মই মেৰিনেট কৰি লৈছোঁ ইয়াত দেখিছে ইয়াত ল'ম মই এক চামুচৰ জোখত গ্ৰীণ চিলি আৰু ল'ম এক চামুচৰ জোখতে টমেটো চচ আৰু ল'ম এয়া মই লৈছোঁ চয়া চচ এয়াও এক চামুচমানৰ জোখতে মই ৰাখিছোঁ ইয়াত দেখিছে সকলোখিনি মই ইয়াত দি পেলাই মেৰিনেট কৰি দিছোঁ এতিয়া ল'ম মই পাঁচ চামুচ ময়দা আপোনালোকে কৰ্ণফ্ল'ৰ ল'ব পাৰে কিন্তু মই ময়দা দিয়ে বনাওঁ আৰু লৈছোঁ এটা ডিম এই ডিমটো নোলোৱাকৈও হয় আপোনালোকে স্কিপো কৰিব পাৰে যদি লগত থাকে তেতিয়া দি দিব পাৰে ডিম একো নাই এইখিনি দেখিলে মই ৰেডি কৰি দিলোঁ আমি পকৰি যেনেকৈ বনাবলৈ ৰেডি কৰি ৰাখোঁ এই চিকেনটো বনাবলৈ তেনেকৈ ৰাখি লৈছোঁ এখন কেৰাহীত মই তেলখিনি গৰম কৰি লৈছোঁ তাৰপৰা এনেদৰে কম কমকৈ চিকেনখিনি ইয়াত এনেকৈ দি দিছোঁ এয়া দেখিছে এনেদৰে চিকেনখিনি লৰাই দিব যেতিয়ালৈকে চিকেনখিনি ৰঙচুৱা বৰণ নাহে তেতিয়ালৈকে ভাজি থাকিব মই চিকেনখিনি এনেদৰে ভালদৰে ভাজি ল'লোঁ এয়া দেখিছে কম কমকৈ ভাজি লৈছোঁ মই এয়া দেখিলে সকলোখিনি মোৰ ভাজি হৈ গ'ল এয়া চাওকচোন পকৰিৰ দৰে লগা নাইনে বাৰু এতিয়া মই এখন কেৰাহীত মিডিয়াম ফ্লেম গেছটো লৈছোঁ এয়া মই পিঁয়াজখিনি আৰু নহৰু সকলোখিনি দি এনেদৰে প্ৰায় তিনি মিনিটমান ভাজি লৈছোঁ তাৰ লগত মই জলকীয়াকেইটাও দি দিছোঁ এনেদৰে আৰু দিছোঁ এই কাটি ৰখা পেপচিকামখিনি এনেদৰে অলপ টাইম এইখিনি ভাজি ৰাখিম ইয়াত মই এক আধা চামুচ নিমখ দি লৈছোঁ আৰু হালধি দি দিছোঁ নিমখটো মই কমাই দিছোঁ নিমখটো কমাই দিছোঁ কাৰণ আগত মই চিকেনত নিমখটো দিয়ে দিছিলোঁ এয়া দিছোঁ মই দুচামুচ চয়া চচ এয়া দিছোঁ গ্ৰীণ চিলি এক চামুচ আৰু দিছোঁ টমেটো চচ প্ৰায় তিনি চামুচ মই টমেটো চচ দিছোঁ এয়া দেখিলে সকলোখিনি মই ইয়াত দি ভালদৰে লৰাই দিছোঁ এনেদৰেবোৰ আপোনালোকে কেতিয়াবা বনাই খাইছেনে বহুতে চাগে খাইছেই আৰু ইয়াত দিছোঁ এচামুচ মই ভিনেগাৰ সকলোখিনি দি মই এনেদৰে মিক্স কৰি দিছোঁ টমেটো চচৰ কালাৰটো আহি গৈছে অলপ মই এনেকৈ ঢাকোনখন মাৰি ৰাখি দিছোঁ
চাৰ পাঁচ মিনিটমান এনেদৰে মই ৰাখি দিম। চাওকচোন পেপচিকামখিনি প্ৰায় সিজিয়ে গৈছে। এতিয়া মই এক চামুচ ৰেড চিলি দিছোঁ আৰু দিম মই ইয়াত এচামুচ চিকেন মচলা, যিহেতু আমি স্পাইচি বনাইছোঁ। আমি সকলোৱে স্পাইচি খানা খাই ভালেই পাওঁ নহয়নে? আপোনালোকেও এনেদৰে ঘৰতে বনাই খাবচোন ৰেষ্টুৰেণ্টৰ পৰা অনাতকৈ। যিসকলে খাইছে তেওঁলোকে চাগে এনেদৰে বহুত ভালেই পায়। মই অকণমান পানী দি দিছোঁ, পানী মই কমাই দিছোঁ। আপোনালোকে যদি গ্ৰেভি খাই সৰহকৈ দিব, যিহেতু আমি ফ্ৰাই খাম বুলি ভাবিছোঁ সেইটো কাৰণে কমাই ৰাখি দিছোঁ পানীটো। এতিয়া মই দি দিলোঁ এই ভাজি ৰখা চিকেনখিনি, ইয়াত দেখিছে ভালদৰে মিক্স কৰি দিছোঁ যাতে এই সকলোখিনি ভালদৰে সংমিশ্ৰণ ঘটে। দেখিছে চিকেনখিনি ভালদৰে গোটেইখিনি লাগি গৈছে। এতিয়া মই অলপ টাইম এনেদৰে ৰাখি দিম। চাওকচোন কিমান ধুনীয়া এটা কালাৰ আহিছে নহয়নে? আমি ৰেষ্টুৰেণ্টত ইমান পইচা দি খোৱাতকৈ এনেদৰে ঘৰতে বনাই খালে খুব কম খৰচতে হৈ যায়। এতিয়া মই এইখিনি হৈ গ'ল, গেছটো এতিয়া অফ কৰি দিম। এয়া মোৰ চিকেন চিলি ৰেডি। এইখিনি মই ফ্ৰাইকৈ ৰাখিলোঁ। চাওকচোন কি ধুনীয়া কালাৰ আহিছে। এতিয়া মই ইয়াত ধনিয়াখিনি এড কৰি দিছোঁ। শেষত মই ধনিয়াখিনি এড কৰি দিছোঁ। মোৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আপোনালোকে এনেকৈ এনেদৰে বনাই খাবলৈ ট্ৰাই কৰি চাবচোন।